পৰিবহণৰ তিনি বিষয়া পালেগৈ চি আই ডিৰ কাৰ্যালয়। সোমবাৰে তলব কৰা বিষয়া উপস্থিত হল শুকুৰবাৰেহে। চি আই ডিৰ তদন্তকাৰী বিষয়া নাই বাবে আহিল উভতি। সংবাদ মাধ্যমক কলে, যি কৰিছো ওপৰৱালাৰ নিৰ্দেশত কৰিছো। লগে লগে সৃষ্টি হৈছে আশংকা, পৰিবহণ চিণ্ডিকেট কেলেংকাৰীটো উঠি খলিহনাহে জালত পৰিব নেকি। প্ৰশ্ন হৈছে, খানাপাৰীৰ পৰিবহণ চিণ্ডিকেটৰ ওপৰৱালা কোন? উত্তৰ আহিল আমাৰ ছাৰসকল। আমিতো চব ছাৰহঁতৰ মতে ডাইৰেকশ্যন মতে কাম কৰোঁ। আমি এছিষ্টেণ্ট এনফৰ্চমেণ্ট চেকাৰ চব ছাৰহঁতৰ মতে ডাইৰেকশ্যনত কাম কৰোঁ। আমাৰ এনফৰ্চমেণ্ট ইনস্পেক্টৰ আছে। শুকুৰবাৰে চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হ'ল খানাপাৰাত পৰিবহণ চিণ্ডিকেটৰ সৈতে জড়িত থকাৰ অভিযোগ উঠা ছগৰাকী তলৰ পৰ্যায়ৰ পৰিবহণৰ বিষয়া কৰ্মচাৰী। দুখনকৈ কয়লাভৰ্তি অভাৰলোডে ট্ৰাক খানাপাৰাৰ পৰিবহণৰ চেক গেট পাৰ হৈ আহি ধৰা পৰিছিল চি আই ডিৰ অভিযানত। লগে লগে প্ৰমাণিত হৈছিল খানাপাৰাৰ পৰিবহণ চিণ্ডিকেট চেক গেটক লৈ DY365ৰ ধাৰাবাহিক বাতৰিৰ সত্যতা। চি আই ডিয়ে তলব কৰিছিল পৰিবহণৰ ছয় বিষয়া কৰ্মচাৰীক। আনকি কামৰূপ মহানগৰ জিলাৰ জিলা পৰিবহণ বিষয়া প্ৰশান্তজিৎ ঘোষকো মাৰাথন জেৰা কৰিছিল চি আই ডিৰ বিষয়াই। কিন্তু চি আই ডিয়ে সোমবাৰে হাজিৰৰ চমন দিয়া এই ছগৰাকী পৰিবহণ বিষয়াই চি আই ডিত হাজিৰ নহৈ জামিন বিচাৰি শৰণাপন্ন হৈছিল আদালতৰ। কিন্তু ন্যায়ালয়ে জামিন নাকচ কৰাৰ পিছত উপায়হীন হৈ শুকুৰবাৰে চি আই ডিৰ কাৰ্যালয় পালেহি দুই সহকাৰী পৰিবহণ পৰিদৰ্শক বেদান্ত গগৈ, অনুৰাগ চান্দিল্য আৰু এনফৰ্চমেণ্ট চেকাৰ মাধৱ নেওগ যথাসময়ত হাজিৰ নোহোৱাৰ অজুহাত শুনক। মোৰ গাটো ভাল নাই কাৰণে মই অহা নাছিলোঁ। মই চুগাৰ পেচেণ্ট, সময় বিচাৰিছোঁ, বেমাৰ পৰিছোঁ, মই বেমাৰতো পৰিছোঁ ইভেন নাই। সেইটো আমি লিগেল যিটো প্ৰচেছ হয় সেইটোত আমি যামেই, যিহেতু আমাৰ এক্সপিৰিয়েঞ্চ নাই। এতিয়াও চি আই ডিৰ কাৰ্যালয় পোৱাহি নাই আন এগৰাকী সহকাৰী পৰিবহণ পৰিদৰ্শক তপোবন বৰা আৰু চেকাৰ মৃগেন শৰ্মা। ইফালে বৃহস্পতিবাৰে চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হৈছিল অভিযোগৰ আওতাত থকা এনফৰ্চমেণ্ট ইন্সপেক্টৰ চিত্ৰ কুমাৰ নাথ। শুকুৰবাৰে চি আই ডিত হাজিৰ হোৱা কেইজনে বাৰম্বাৰ ক'লে, আমি যি কৰিছোঁ আমাৰ ছাৰহঁতৰ নিৰ্দেশত কৰিছোঁ। আমিতো চব ছাৰহঁতৰ মতে ডাইৰেকশ্যন মতে কাম কৰোঁ। আমি এছিষ্টেণ্ট এনফৰ্চমেণ্ট চেকাৰ চব ছাৰহঁতৰ মতে ডাইৰেকশ্যনত কাম কৰোঁ। কোনো ডকুমেণ্টছ পোৱা নাই? কোনো এখন আমি চালান ৰাখিছোঁ, এখনটো ভাগ পলাই গৈছে, পলাই গৈছে গম পাইছোঁ। সেইকেইজন মানে প্ৰত্যেকখন গাড়ী ৰখোৱা সম্ভৱ নহয়, যাৰ অৰ্থ ছাৰসকলৰ নিৰ্দেশত পৰিবহণৰ চেক গেটত ব্যাপক অনিয়ম সংঘটিত হৈছিল। কিন্তু চি আই ডিৰ জালত পৰিব পাৰে এই কেইজন কনিষ্ঠ পৰ্যায়ৰ বিষয়া কৰ্মচাৰীহে। অৰ্থাৎ ৰাজ্যত সংঘটিত সকলো ধৰণৰ দুৰ্নীতি কেলেংকাৰীত সততে পুঠি খলিহনাত জালত উঠি ৰৌ বৰালি সাৰি যোৱাৰ দৰে অনুৰূপ ঘটনা ঘটিব পৰিবহণ কেলেংকাৰীৰ চি আই ডিৰ তদন্ততো। এইকেইজন বিষয়াক ন্যায়ালয়ে বিমুখ কৰাৰ পিছত চি আই ডিয়ে হয়তো গ্ৰেপ্তাৰ কৰিব, কাৰণ অভিযুক্তসকলক নিজৰ বিভাগেও সুৰক্ষা নিদিয়ে। তাকে হ'লে পুঠি খলিহনাৰে বিপদ নিশ্চিত, ৰৌ বৰালি জাল ফালি পলাব। ব্যুৰো ৰিপৰ্ট, DY365।